জয় জগন্নাথ সাং মানে আজ আমি ওড়িয়া গ্রামের যে কি সমাজ উপরে কিছু কোশ্চিন ডিসকশন করা যে কি যে কোশ্চিন আমার এক্সাম পয়েন্ট অফ ভিউ রু বহু বহু ইম্পর্ট্যাট রে কোণি পর্টিলার এক্সামপ নুয়ে ওশা গভর্নমেন্টর প্রত্যেক অপকমিং একজামপ ভিডিওটি গুরুত্বপূর্ণ রুচি আমার যে কি বর্তমান টাইমে মানে জাঁনিবে ও ট্রিপল এসি রেস্ট গার্ড ফরেস্টর লাইফ স্টক ইনসপেক্টর এক্সাম চাল ত এগজাম পইণ্ট অফ ভিউৰু আজিৰ ভিডিঅ'টি বহুত ইম্পৰ্টাণ্ট ৰ যে কি আজি আমি এই গোটেই ভিডিঅ'ৰে আমাৰ যি গ্ৰামাৰৰ সমস উপ যেতিয়াবি ৰম চিকু হ' বা আমাৰ থিঅৰী হ'ল দুইটি কনচেপ্ট যে কি আজি এই গোটেই ভিডিঅ'ৰে আমি সবুহি ডিছকচন কৰিব বা আপোনাৰ যেতিয়েবি গোটেই ভিডিঅ'ৰে মই চেষ্টা কৰি আপোনালোকৰ ডাউটা কুকু ক্লিঅৰ কৰিব যদি আপোনাক এহ পি ডৰকাৰ আপোনাৰ আমাৰ জিকে ওড়িশা টেলিগ্ৰাম চানেলে জইন হৈ কি পি ডফ টি পাই পাৰিব বুজুন দেখোন চাং মানে আম পাখে কহা গ'লে ট'টাল সময় নাই যি যেতিকি সময় ৰ যোন মানৰ আচন কালি একজাম অঁ কি আমাৰ তাৰপৰাদিন এক্সাম অঁ সেই সি সময় আপোনাৰ ভালৰে পঢ়োঁ যি সময় আপোনাৰ ৱেষ্ট কৰি দেখিছ বা যি সময় যেতিকি পঢ়িছিল সেই কথা ছাডি দিয় বৰ্তমান ক' কৰিব ডিচিছন নি হিচাপে আপোনাৰ প্ৰিপাৰেচন কৰো ঠিক আছে বুজুন ତେବେ ଚାଲନ୍ତୁ ଆଜି ଆମେ ଯାଇକି ଗ୍ରାମରର ସମାଜ ଉପରେ କିଛି ପ୍ରଥମେ ଥିଓରୀ ଡିସକସନ୍ କରିବା ତାପରେ ତାର ଏମ୍ସି କ୍ୟୁ ଆମେ ଡିସକସନ୍ କରିବା ପ୍ରଥମେ ଦେଖନ୍ତୁ ସମାଜର ମାନେ କ'ଣ ସମାଜର ମାନେ କ'ଣ ବୁଝନ୍ତୁ ସମାଜର ଅର୍ଥ ହେଉଛି ସଂକ୍ଷେପ ବାକ୍ୟର ପରସ୍ପର ସମ୍ବନ୍ଧ ଥିବା ଦୁଇ ବା ତତ୍ଵିକ ପଦକୁ ଏକ ପଦରେ ପରିଣତ କରିବାର ନାମ ହେଉଛି ସମାସ ବୁଝିପାରିଲେ କ'ଣ କହିଲା ସମାସ କ'ଣ ଦେଖନ୍ତୁ କୋଶ୍ଚିନ୍ଟି କହିଲା କି ଆମର କ'ଣ ନା ସମାସ ମାନେ ହେଉଛି ଗୋଟେ ସଂକ୍ଷେପ ତା'ପରେ କହିଲା କି ବାକ୍ୟରେ ପରସ୍ପର ସମ୍ବନ୍ଧ ଥିବା ଦୁଇ ବା ତତ୍ଵିକ ପଦକୁ ଦୁଇ ବା ତତ୍ଵିକ ପଦ ମଧ୍ୟରେ ଯେଉଁ ପରସ୍ପର ସମ୍ବନ୍ଧ ରହିଲା ସେହି ପଦର ପରିଣତ କ'ଣ ନାମକୁ ଆମେ ସମାଜ ବୋଲି କହିବା ଗୋଟେ ଯେମିତି ଆପଣଙ୍କୁ ଏକ୍ଜାମ୍ପଲ୍ ଦେଉଛି ମନେ କରନ୍ତୁ ଯେମିତିକି ଆପଣଙ୍କୁ ପଚାରିଲା ବିଣା ପାଣିର ଯାହାର ସେ ବିଣା ପାଣିର ମାନେ କ'ଣ କହିବେ ଆପଣମାନେ ବିଣା ପାଣିର ମାନେ କ'ଣ ବିଣା ପାଣି ସେଇ ଯେଉଁ ବିଣା ପାଣିଟା ହେଲା କ'ଣ ନା ଦୁଇଟି ପଦରେ ଦୁଇ ବା ତତ୍ଵିକ ପଦକୁ ଏକ ପଦରେ ପରିଣତ କଲା ବିଣାର ପାଣି କ'ଣ ହେଲା ଗୋଟିଏ ପଦ ନା ବୀଣା ପାଣି ସେଇ ବିଣା ପାଣିକୁ ଆମେ କହିବା ସମାସ ବୋଲି ବୁଝିପାରୁଛନ୍ତି ତାପରେ ଦେଖନ୍ତୁ ତାପରେ ଆମକୁ କହିଲା ସମାସ ସୃଷ୍ଟି କାଳରେ ଆମେ ତିନୋଟି ରୂଢ଼ ଶବ୍ଦ ପାଉ ଯଥା ସମସ୍ତ ପଦ আগ গোটেই সমস্যামান পদ এটি হ'ল বাস বা্য যোন বাস বা্যকু আমি কৈপাৰ বিগ্ৰহ বা বুজি পাৰিলে সমস্ত পদ কাহ কাহি ডিছকচন কৰিব এক্সাম্পুল সৈতে তাৰপৰা সমস্যামান পদ কাহ কোৱা যায় বাস বা্য বা বিগ্রবাক্য কাহাকু কুয়া যায় সবু আমে থিওরি কনসেপ্ট ফার্ট ক্লিয়র তা তাপরে আমি এমসিকিউ সি ক্যু কু যা থিওরি যদি আমি ক্লিয়র করি যাইতিবা পুরা পরফেক্ট সহিত তো আপনার এমসি 100% হন্ড্রেড পরসেট করেক্ট আনসর করবে ঠিক আছে তেবে চালন্তু প্রথমে আমি দেখিনবা সমস্ত পদ সমস্ত পদ কণ না দুই বা তা অধিক পদ মিশ্রণরে যে পদ সৃষ্টি হুয়ে তাকু আমি কহিবা সমস্ত পদ বুজি পাইলে কন কাল সমস্ত পদ না দুই বা তা অধিক পদ মিশ্রণরে নূপ পদ সৃষ্টি হোক যে তা আমি কে সমস্ত পদ পুরা একজাম্পল সহ বুঝাইবি প্রথমে আমি থিওরিটা কনসেপ্ট ক্লিয়র করে দেবা ঠিক আছে দেখুন কম দুই বা তত্ত্বিক শব্দ মিশিয়ে যে শব্দটা কু গঠন করে তাকে আমি কম সমস্ত পদ একজাম্পল দিয়েছি দেখুন যেপরি দশ প্লস আন ଦଶ ପ୍ଲସ୍ ଆନ ଇଜିକ୍ୱଲ୍ ଟୁ କ'ଣ ହେଲା ନା ଦଶାନନ ଏଇ ଦଶାନନଟା କ'ଣ ନା ଦଶାନନଟା ହେଉଛି ସମସ୍ତ ପଦ আও যা কি দশ প্লছ আ আন কচিন পচাৰি দিব দশ প্লছ আ আন এই দুইটা আমাৰ ক' শব্দ হ'ব ত আপোনাক কয়ে এইটা হেৰি আমাৰ সমস্যা মান শব্দ বুজি পাৰিলে দশ প্ল আন ই গঠন হ'ল ক' শব্দ গঠন হ'ল ন দশানন শব্দ গঠন হ'ল এই দশানন শব্দ আমি কয় সমস্ত শব্দ ঠিক হ'ল তাৰপৰা দেখন্তু যোন শব্দৰ সৃষ্টি হ'ল সমস্ত পদ সেই শব্দটা আমি কয় বা দশযুক্ত আন শব্দৰ সৃষ্টি হ'ল দশানন ସେଇ ଦଶ ଯୁକ୍ତ ଆନ ଶବ୍ଦଟାକୁ ଆମେ କହିବା ସମସ୍ୟା ମାନ ପଦ ବୁଝିପାରିଲେ ଦେଖନ୍ତୁ ବର୍ତ୍ତମାନ ଆମେ ଦେଖିବା ସମସ୍ୟା ମାନପଦ କାହାକୁ କହିବା ନା ଯେଉଁ ପଦମାନଙ୍କୁ ନେଇ ସମାସ କରାଯାଏ ଯେଉଁ ପଦମାନଙ୍କୁ ନେଇକି ସମାସ କରାଯାଏ ତାକୁ ସମସ୍ୟାମାନ ପଦ ବୋଲି କୁହାଯାଏ ଯେମିତିକି ଏକ୍ଜାମ୍ପଲ ଦେଉଛି ଦେଖନ୍ତୁ ଦଶ ଏବଂ ଆନନ ଠିକ ଅଛି ଦଶ ଏବଂ ଆନନ ଦୁଇଟି ହେଉଛି ସମସ୍ୟାମାନ ପଦ ঠিক আছে বুঝিপাচ্ছি না বুঝি বুঝিপাতে বুজু মই আপোনাক ভালছে বুজাবু চেষ্টা কৰোঁ আপোনাৰ বুজিবা কৰোঁ এগজাম্পল ক'দ দে দশযুক্ত আনন এই দশযুক্ত আনন হেৰি সমস্যা মান পদ এই পদৰু যি শব্দটা সৃষ্টি হ'ব সেইটাক আমি কৈপাৰ সমস্ত পদ ক্লিয়ৰ বুজি পাৰিলে ইয়াতে মই আপোনাক এম চিকু ৰখি সেই আমি ডিছকচন কৰিব এই যদি আপোনাৰ কনচেপ্ট ক্লিয়ৰ কৰি থাকিব সেইটি আপোনাৰ কম্পলচৰী কাৰেক্ট আনচৰ দি পাৰিব বুজিলে তাৰপৰা দেখিব আমি বেছবাক্য ঠিক অঁ সমাজৰ মানে আমি এই তিনিটা কু গোটেই হ'ল সমস্ত পদ সমস্যামান পদ বাস্য এই তিনিটা আমি যদি ক্লিয়ৰৰে বুজি পঢ়িবা তাৰপৰা আনচৰ আমি অট'মেটিক আমি কোচ্চন দেখিব আনচৰ অট'মেটিক মুহৰু আচিব ঠিক অঁ বাস বা্যৰ দেখোন সেই কাহু কয়া নায বাক্য বাক্যাশ দ্বাৰা সমস্যামান পদমানকৰ প্ৰকাশিত হু তাক আমি বাসব্য বা বিগ্ৰহ বাক্য বুলি কয় বাস বা্যৰ অন্য় নাম বা অদৰ নেম বিগ্ৰহ বাক্য মনে ৰখি থে কোৱশ্চন টি আপোনাক পচাৰি বেচ বাক্যৰ অন্য়াম কণ বা বিগ্ৰহ বাক্যৰ অন্য় নাম কণ তো আপোনাক আৰামছে কৈপাৰিব বেচ বাক্য বা বিগ্ৰহ বাক্য দুইটি হ'ল গোটেই জিনিছ না হ'ব ଅଲଗା ବୁଝିପାରିଲେ ବ୍ୟାସବାକ୍ୟଟି କାହାକୁ କହିଲା ନା ଯେଉଁ ବାକ୍ୟଟା ଗୋଟେ ବାକ୍ୟାଂଶ ଦ୍ଵାରା ସମସ୍ୟାମାନ ଦେଖନ୍ତୁ କ'ଣ କ'ଣ କହୁଛି ସମସ୍ୟାମାନ ପଦମାନଙ୍କ ସମ୍ବନ୍ଧିତ ପ୍ରକାଶିତ ହୁଏ ଯେମିତିକି ଆପଣଙ୍କୁ ଏକ୍ଜାମ୍ପଲ୍ ଦେଇଥିଲି ବିଣା ପାଣି ବିଣା ପାଣିଟା ହେଲା ସମସ୍ତ ପଦ ସେଇ ସମସ୍ତ ପଦରୁ ଆମେ ଯଦି ସମସ୍ୟାମାନ ପଦଟାକୁ ସୃଷ୍ଟି କରିବା କ'ଣ ସୃଷ୍ଟି କରିବା ସମସ୍ୟାମାନ ପଦ কণ সৃষ্টি কৰা যেমি আপোন কিনা বিনা পাণিৰ সেইটাক আমি কহিলে ক' বি অলগা পাণি অলগা এইটাক কস্যা মান পদ সেইটো সৃষ্টি হ'ল সমস্ত পদ ঠিক এতিয়া সেইয়া কহিলা কি সমস্যা মান পদ মানৰ সম্বন্ধক প্ৰকাশ কৰু সেইটাক আমি কয় বেছ বাক্য বা বিগ্ৰহ বাক্য ক্লিঅৰ এগজাম্পল দেখন্তু উদাহৰণ দে কণ দশানন পদ সৃষ্টি হেবাই কি আমি ব্যৱহাৰ কৰোঁ কণ দশ আন যাৰ ଏଇ ଦଶ ଆନନ ଯାହାର ଆ କ'ଣ ଏଇ ଦଶ ଆନନ ଯାହାର ଏଇଟା ହେଉଛି ସମସ୍ୟାମାନ ପଦ ଆଉ ଏଇ ସମସ୍ୟାମାନ ପଦରୁ ଯେଉଁ ପଦଟା ସୃଷ୍ଟି ହେଲା ତାକୁ ଆମେ କହୁ କ'ଣ ବା ଆମର ସୃଷ୍ଟି ହେଉଛି ଦଶ ଆନନ ଯାହାର ଏଇ ଶବ୍ଦରୁ ସୃଷ୍ଟି ହେଲା ଆମର ଦଶାନନ ଏଇ ଦଶାନନଟାକୁ ଆମେ କହିପାରିବା ସମସ୍ତ ପଦ ବୁଝ ବୁଝନ୍ତୁ ବୁଝିବାକୁ ବା ଚେଷ୍ଟା କରନ୍ତୁ ଠିକ୍ ଅଛି ତାପରେ ଦେଖନ୍ତୁ କ'ଣ କହୁଛି ଏଇ ବାକ୍ୟଂଶୀଟି ହେଉଛି ସମସ୍ତ ପଦ ଏହିପରି ବିଦ୍ୟାଳୟର ଆଳୟ କ'ଣ ହେଲା ନା ବିଦ୍ୟାଳୟ ବିଦ୍ୟାଳୟର ଆଳୟ ସେମିତି ଗୋଠରୁ ଖଣ୍ଡିଆ କ'ଣ ନା ଗୋଠ ଖଣ୍ଡିଆ ସେମିତି ଗାମୁଣ୍ଡ ଗାମୁଣ୍ଡ କ'ଣ ହେବ ନା ଗାଁର ମୁଣ୍ଡ ଗାଁର ମୁଣ୍ଡକୁ ଆମେ କହିପାରିବା ଗାମୁଣ୍ଡ ନୀଳ ଅଟେ ଆକାଶ ଯେଉଁଟାକି ଆମେ ନୀଳକାଶ କହିପାରିବା ଠିକ୍ ଅଛି ନୀଳ ଅଟେ ଆକାଶ ନୀଳକାଶ ଏଇ ନୀଳକାଶ ହେଉଛି କ'ଣ নীল অটে আকাশ কণ নীল অটে আকাশ কোনো কৈপাৰিব আপোনাৰ সমস্যামান পদ এটা নীল আকাশ কোনো আপোনাক কৈপাৰিব পদ ক্লিয় কনচেপ্ট বুজি পাইলে বুজি পাইলে এই তিনোটি জিনি আপোনাৰ মনে ৰখি আনচৰ আৰামছে দেকি আচিব বৰ্তমান আমি ডিছকচন কৰিব এম চিকু ডাইৰেক্ট ঠিক অঁ ফাৰ্ষ্ট কোচ্চন দেখন্ত কেশচ্চন নম্বৰ ওৱান আমাক ক' পচাৰিলা কিনি কৈছে কি পৰস্পৰ সম্বন্ধ থকা দুই বা তত্বাধিক পদক এক পদ কৰিব নিমু কোন কোৱা যায় কণ কয়া সেংে কোনটো আপোনাক কৈকি আহি থিঅৰীৰে ক'শ্চন টি কৈছে কি পৰস্পৰ সম্বন্ধ থকা দুই বা তত্বাধিক পদক এক পদৰে প্ৰকাশ কৰিব আপোনাক কয় সমস কহা অপশন বি হৈ যাব এই কৰেক আনচৰ ক্লিয়ৰ বুজি পাৰিলে চলু নেক্সট কোচ্চন দেখা কিনি নম্বৰ টু সম ফলৰে বাক্যৰ কি পৰিৱৰ্তন ঘটে সমলৰে বা্যৰ কি পৰিৱৰ্তন ঘটে তাৰিখ কৰেক আনচৰ কণ হ'ব কোনটো ক'শ্চিন নম্বৰ টু না আপনার মানে কেবেন অপশন ডি বাক্য সংক্ষিপ্ত পারে ও স্মৃতিমধুর হুয়ে দেখুন সাং মানে এই যে কোশ্চিন আপনার দেখুছেন মু অলরেডি পূর্ব ক্লাস আপনার কিনি জনে ভৌণী যে কি কমেন্ট করে স্যার মু কোশ্চিনে গোটিয়ে কোশ্চিন বুঝিপারি নি সেই কোশ্চিনটা কুঝব হলে তো আপন মানুষ এক নম্বর আমার আঠ ন্বর ভিতরে সে ভৌণী গোটে কমেন্ট করেছিল ছ ন কি সাত নম্বর সে কোশ্চিন হব সেই কোশ্চিনটা কুঝে হলে আপনার এই কোশ্চিন গ্রাঙ্ক জাঁয়া পড়ব সেই কি কোশ্চিনটা আপনার আউথে প্রোভাইড করুছি বা বেশি না রিপিটেড কোশ্চিন আপনার এইটি আসবে পাঁচরু ছটা কোশ্চিন রিপিটেড কোশ্চিন আসব সেই রিপিটেড কোশ্চিন দেখ এবং সেই ভৌণীকর যে ডাউটটা সে ডাউটটা আজ এই ক্লাস ক্লিয়র করাই ঠিক আছে বুজি পাৰিলে সমাজ ফলৰে বাক্যৰ যায় কি বা্য সংক্ষিপ্ত হৈ পাৰিব স্মৃতি মধুৰ হু যদি আপোনাক কেৱল বাক্য সংক্ষিপ্তুই পচাৰি ত আপোনাক সেইটো কৰেক্ট আনচৰ কৰিবি বা সংক্ষিপ্ত সৈতে স্মৃতি মধুৰ বি হৈ থাকে অপশন ডি হৈ যাব এই কৰেক আনচৰ বুজি পাৰিলে না বুজি পাৰিলেনি কেশচিন নম্বৰ টুটি কণ কালু নেক্সট কুৱেশ্যন দেখিবা কোৱশ্চন নম্বৰ থ্ৰী দেখোন এই কেশচিন আমাক ক' পচাৰিলা ସମାସରେ ପଦ ଗୁଡ଼ିକ ମିଳିତ ହେବା ପରେ ଯେଉଁ ପଦ ସୃଷ୍ଟି ହୁଏ ତାକୁ କ'ଣ କୁହନ୍ତି ଟିକେ ପୂର୍ବରୁ ମୁଁ ଆପଣମାନଙ୍କୁ ଥିଓରୀରେ କହିଛି କନସେପ୍ଟ କ୍ଲିଅର କରିବ ମାନେ ଏମ୍ସି କ୍ୟୁରେ କେହି ଆପଣଙ୍କୁ ଅଟକେଇ ପାରିବେନି କମ୍ପଲସରି ଆନ୍ସର ଦେଇକି ଆସିବେ ମୁଁ ଆପଣମାନଙ୍କୁ ଏଇଟା ଥିଓରୀ କ୍ଲାସ୍ରେ କ'ଣ କହିଥିଲି ନା ସମାସରେ ପଦ ଗୁଡ଼ିକ ମିଳିତ ହେବା ପରେ ଯେଉଁ ପଦ ସୃଷ୍ଟି ହୁଏ ତାକୁ ଆମେ କ'ଣ ବୋଲି କହିବା ନା ଅପସନ୍ ଏ ସମସ୍ତ ପଦ ମନେ ପଡ଼ୁନି ଯଦି ମନ ପକାଇ ଦେଉଛି ଆପଣଙ୍କର ଯେମିତିକି ଆପଣଙ୍କୁ କହିଥିଲି କି ବିଣା ପାଣିର ଯାହାର ସେ কণ বিৰ যোট কৰো বিনা পাণি যিনা পাণি যাহাৰকো যদি আমি সমস্ত পদকা ত আমাৰ কণ হৈ যাব না বিনা পাণি ঠিক আছে বিনা পাণি কহা বিনা পাণিৰ যাহাৰ যদি আমি এই সমস্যামান পদক সমষ্টি পদ সমস্ত পদ কৰিবা ত আমাৰ হৈ যাব বিনা পাণি বিনা পাণি যদি আপোনাক পচাৰি থ কি পাণি যদি আমাৰ সমস্যামান পদ কলে কণ হ'ব তো আপোনাক কৈদেবে বিনা পাণি যাহাৰ সে আমি কথা মনে ৰখি লাষ্ট কু যদি সে লাগি নোট কৰোঁ এইটাই হ'ল ট্ৰিক ଯଦି ଲାଷ୍ଟକୁ ସେର ଉଚ୍ଚାରଣ ଆସିଛି ତ ଆପଣମାନେ ଆଖି ବୁଝିକି କହିଦେବେ ଏଇଟା ହେଉଛି ଆମର ଗୋଟିଏ ସମସ୍ୟାମାନ ପଦ କୋଶ୍ଚିନ୍ଟି ଆପଣଙ୍କୁ ପଚାରି ଦେଇଥିବ ବିଣା ପାଣିର ଯାହାର ସେ ଏଇଟା ହେଉଛି କେଉଁ ପଦ ତ ଆପଣମାନେ କହିବେ କ'ଣ ସମଷ୍ଟି ପଦ ଜମା କହିବେନି ଏଇଟା ହେଉଛି ଆମର ସମସ୍ୟାମାନ ପଦ କେମିତି ଜାଣିଲେ ନା ଲାଷ୍ଟକୁ ସେର ସେ ଲାଗିଛି ମାନେ ତ ଆପଣମାନେ କହିବେ ଏଇଟା ହେଉଛି ସମସ୍ୟାମାନ ପଦ କ୍ଲିଅର ଏଠି ଆପଣମାନେ ଗୋଟିଏ ଟ୍ରିକ୍ ଜାଣିଲେ ନା ନାହିଁ ଠିକ୍ ଚାଲନ୍ତୁ ପୁରା ଆମେ ଟ୍ରିକ୍ ହିସାବରେ ପଢ଼ି ପଢ଼ି ଯାଉଛେ ଠିକ୍ ଅଛି ଯେମିତି ଆପଣମାନେ ଜାଣିଛନ୍ତି ମ୍ୟାଥରେ ଆମର ଟ୍ରିକ୍ ଫର୍ମୁଲା ଅଛି ସେମିତି ଆପଣମାନେ ଜାଣିବା ଦରକାର ଗ୍ରାମରରେ ବି ଫର୍ମୁଲା ଅଛି ସେଇ ଫର୍ମୁଲା ମାଧ୍ୟମରେ ଆପଣମାନେ ମନେ ରଖନ୍ତୁ ଘୋଷିବାର କିଛି ଆବଶ୍ୟକ ନାହିଁ ଫର୍ମୁଲାକୁ ମନେ ରଖନ୍ତୁ ଆନ୍ସର କରିକି ଆସନ୍ତୁ ଏଠି ଜାଣିଲେ ସେର ଉଚ୍ଚାରଣ ହେଉଥିଲେ ଆମର ସମସ୍ୟାମାନ ପଦ ହେବ କିନ୍ତୁ ଆମକୁ ଏଠି ପଚାରିଥିଲା କ'ଣ ନା ସମସ୍ୟାମାନ ପଦ ଗୁଡ଼ିକ ମିଶି ଯେଉଁ ପଦ ସୃଷ୍ଟି ହୁଏ ତାକୁ ଆମେ ସମସ୍ତ ପଦ ବୋଲି କହିବା ଅପସନ୍ ଏ ହେଇଯିବ କରେକ୍ଟ ଆନ୍ସର କୋଶ୍ଚିନ୍ ନମ୍ବର ଫୋର୍ ଦେଖନ୍ତୁ କୋଶ୍ଚିନ୍ଟି କ'ଣ କହୁଛି ନା ଯେଉଁ ପଦ ଗୁଡ଼ିକ ମିଶ୍ରଣରେ ସମସ୍ତ ପଦ ଗଠିତ ହୁଏ ତାକୁ କ'ଣ କହନ୍ତି ସାଙ୍ଗେ ସାଙ୍ଗେ ପଚାରିଦେଲା କୋଶ୍ଚିନ୍ଟି ଟିକିଏ ଓଲଟାଇ ଦେଲା କ'ଣ କହିଲା ନା ଯେଉଁ ପଦ ଗୁଡ଼ିକ ମିଶ୍ରଣରେ ସମସ୍ତ ପଦ ଗଠିତ ହୁଏ ତାକୁ କ'ଣ କୁହନ୍ତି

ସମାଜ ଅନ୍ତର୍ଗତ ପଦମାନଙ୍କର ପରସ୍ପର ସମ୍ବନ୍ଧ ଜାଣିବା ପାଇଁ ଯେଉଁ ବାକ୍ୟ ଗଢ଼ାଯାଏ ତାକୁ କ'ଣ କହନ୍ତି କୋଶ୍ଚନଟି କ'ଣ କହୁଛି ନା ସମସ୍ୟା ଅନ୍ତର୍ଗତ ପଦମାନଙ୍କର ପରସ୍ପର ସମ୍ବନ୍ଧ ଜାଣିବା ପାଇଁ ଯେଉଁ ବାକ୍ୟ ଗଢ଼ାଯାଏ ତାକୁ କ'ଣ ବୋଲି କହିବା ତ ଆପଣମାନେ ଆରାମ ସେ କହିବେ ଆମର ଅପସନ୍ ଏ ତାକୁ ଆମେ ବିଗ୍ରହ ବାକ୍ୟ ବୋଲି କହିବା ବା ବିଗ୍ରହ ବାକ୍ୟର ଅନ୍ୟ ନାମ କ'ଣ ସେଇଟା ବି ମଧ୍ୟ କହିଛି ଯଦି ବିଗ୍ରହ ବାକ୍ୟ ନ ଦେଇକି ଆପଣମାନଙ୍କୁ ଦେଇଛି କି କ'ଣ ନା ବ୍ୟାସ ବାକ୍ୟ ତ ବିଗ୍ରହ ବାକ୍ୟର ଅନ୍ୟ ନାମ ହେଉଛି ଆମର ବ୍ୟାସବାକ୍ୟ ଠିକ ଅଛି ବୁଝିପାରିଲେ ଚାଲନ୍ତୁ କୋଶ୍ଚିନ୍ ନମ୍ବର ବର୍ତ୍ତମାନ ଦେଖିବା ସିକ୍ସ କୋଶ୍ଚିନ୍ଟି କ'ଣ କହୁଛି ଦେଖନ୍ତୁ রাম ও শ্যাম রাম শ্যাম হেলা এথিরে রাম শ্যাম কি পদ কোণ কু কোশ্চিন খালি টিকি ওল্টে মডিফাই করছি নোটিয়ে কোশ্চিন টাইপ র দেখা অড লাগিব না তে ইন্ট্রেষ্টিং লাগে নি তো কোশ্চিনটার টিকে সিষ্টম চেঞ্জ করছে নসর গোটি মেথড গোটি সব গোটিয়ে ঠিক আছে রাম ও শ্যাম ইজিক টু রামশ্যাম এই রাম রামশ্যামটা কেউ প্রকার পদ কোৱশ্চন নম্বৰ ছিক্সৰ কাৰেক্ট আনচাৰ ক' হ'ব কোনটো ন আপোনাক কৈদে যে কি আমাৰ অপশন ডি সমস্ত পদ মই আপোনাক কৈছি না নাই ৰাম শ্যাম হ'ল সমস্ত পদ এব এই সমস্ত পদ ক' পদৰু তিয়াৰী হৈ থাকে না সমস্যা মান পদৰু তিয়াৰী হৈ থাকে দেখোন এই শ্যাম দে ৰাম দে ৰাম শ্যাম যিহেতু আমাক পচাৰিলা মানে କ'ଣ କହିବା ନା ଦୁଇଟି ୱାର୍ଡ଼ ପଚାରିଛି ରାମ ଓ ଶ୍ୟାମ ଏଇଥିରୁ ଆମେ ଗୋଟିଏ ଶବ୍ଦ ସୃଷ୍ଟି କଲେ ବା ଗୋଟେ ପଦ ସୃଷ୍ଟି କଲେ ସେଇ ପଦଟାକୁ ଆମେ କହିବା ରାମ ଶ୍ୟାମ ବା ତାକୁ ଆମେ କହିପାରିବା ସମସ୍ତ ପଦ ସମସ୍ତ ପଦ ସବୁବେଳେ ମନେ ରଖିଥିବେ ସୃଷ୍ଟି ହୋଇଥାଏ ସମସ୍ୟାମାନ ପଦରୁ ଠିକ୍ ଅଛି ଏବଂ ସମସ୍ୟାମାନ ପଦ ସବୁବେଳେ ସୃଷ୍ଟି ହୋଇଥାଏ ସମସ୍ତ ପଦରୁ କ୍ଲିୟର ବୁଝିପାରିଲେ ତାପରେ ଦେଖନ୍ତୁ ଯଦି ଏଠି ଆପଣଙ୍କୁ ପଚାରିଦେବ ରାମ ଓ ଶ୍ୟାମ ଏଇଟା କେଉଁ ସମାସରେ ଅଛି ৰাম ও শ্যাম এইটৰে অঁ তো আপোনাক কণ কয় চাগে চাংগ সমাৰ ট্ৰিক ক' জান দেখু এতি উচ্চাৰণ হ'ল এই অ উচ্চাৰণ হ'বা যোগ আমি ইয়াক চাগে চাঙে কৈদবা এইটা হ'ল আমাৰ দ্বন্দ্ব ঠিক অঁ দ্বন্দ্বোট কৰোঁ এই গোটেই আপোনালোকৰ ট্ৰিক বাৰিলা কণ নাম দ্বন্দ্বাস আমি জাণা কেমিতি ত আপোনালোক পচাৰি থৰি অ' হৰি অ' ৰাম কি পপু অ' প্ৰকাশ পপু অ' প্ৰকাশ অ' লাগিলা মানে আপোনাৰ মানে কৈদেবে সেইটা হ'ল গোটেই দ্বন্দ্ব ঠিক আছে ওর উচ্চারণ আসি মানে আপনার জমে কনফিউজ হবে দ্বন্দ্ব সমাজ ঠিক আছে এবং সমস্ত পদ সবুলে সৃষ্টি হয়ে থাকে সমস্যা মান পদুর এবং সমস্যা মান পদ সবুলে সৃষ্টি হয়ে থাকে সমস্ত পদর এটি রামশ্যাম হয়ে গলা সমস্ত পদ যদি আপনার পচার থাকে রাম ও শ্যাম কেউ পদ তো আপনার মানে এটি কোয়াইপারি থে আমার যে কি সমস্যা মান পদ ঠিক আছে রাম ও শ্যাম কথা পচারে আপনার মানে মান পদ এবং যেহেতু আমি পচারছি রাম আমি আপনি এটা সমস্ত পদ যদি এটি পচার থাকে রাম ও শ্যাম কেউ কেউ সমাজে যাচ্ছে তো আপনারা কইথে দ্বন্দ্ব সমাজে যাওয়া ক্লিয়ার বুঝিপাইলে বুঝিপাতে না নাই যদি বুঝিপাচ্ছেন কমেন্ট সেকশন কমেন্ট করতো বুঝিপাচ্ছেন বলে ট্রিক যে ট্রিক কেউ সেই ট্রিক কু আছে কোশ্চিন নম্বর সেভেন দেখুন কোশ্চিনটি এটি আমি কোৱশ্চন কওঁ কি দ্বিতীয় ঠাৰু সপ্তমী পৰ্যন্ত বিভক্তযুক্ত বিশেষ্য পদ সৈত বিশেষ্য কিষণ পদৰ সমস হ'লে তাক কি সমস কহৰ যি ৰখন্তু দ্বিতীয় ঠাৰ দ্বিতীয় ঠাৰু সপ্তম পৰ্যন্ত মনে ৰখি দ্বিতীয় ঠাৰু সপ্তমী পৰ্যন্ত যি আমাৰ যি কণ আমাৰ বিশেষ্য কিষণ পদৰ সময় তাক আমি কেও সম ন আপোনাৰ মানে কয় অপশন বি তৎপুৰুষ সমস কহিবা ঠিক আছে আমাৰ দ্বিতীয় ঠাৰু সপ্তমী পৰ্যন্ত যু বিশেষবিশেষণ ৰ পদৰ সম্ক আমি কৈপাৰ তৎপুৰুষ সমস ক্লিঅৰ বুজি পাৰিলে চলু নেক্সট কুৱা কোচ্চন নম্বৰ এইট ৰাজপুত্ৰ এতিয়া বাস বা্য কণ হ'ব ৰাজপুত্ৰৰ বাস্য কণ হ'ব কোনটো এইটি আমি বহুত সাৰা কোৱশ্চিন ডিছকচন কৰিব খালি আপোনাৰ নোট কৰি পাৰিলে হ'ল ঠিক অঁ নোট কৰিবি নোট নকৰ হেৰি আপোনাক এতিয়া সময় ধৰি পঢ়া সেইটোৱে সব আপোনাৰ আপোন ত দেখিব নে দেখিব নে মোৰ মানে ক' না মই পঢ়াই মোৰ বৃদ্ধা হৈ যাব ঠিক অঁ সবুবলৈ আপোনাৰ চেষ্টা কৰোঁ কিছু না কিছু ইউনিক অঁ বুলি আপোনাক মই কওঁ কি ভিডিঅ'ক আপোনাৰ দেখন্তু যা ট্ৰিক ক'ত সেইটোৱে আপোনাৰ ইউটিলাইজেচন কৰোঁ ঠিক অঁ খালী দেখি ৰখিদে হ'ব নেকি য়ুটিলাইজেচন বি কৰিব দৰকাৰ ঠিক আছে ৰাজপুত্ৰ ই যদি আমি বেয়াক্য কৰিব ক' হ'ব কিন নম্বৰ এইট আপোনাক কয় অপশন বি যিয়ে ৰাজা কৰ পুত্ৰ ঠিক অঁ ৰাজাংৰ পুত্ৰক আমি ৰাজপুত্ৰ বুলি কয় যদি আপোনাক পচাৰি থাকে এতিয়া ৰাজপুত্ৰ ৰাজপুত্ৰ আমাৰ কেও পদৰে অঁ କ'ଣ କହିବେ ସମସ୍ତ ପଦ ନା ସମସ୍ୟାମାନ ପଦ ରାଜପୁତ୍ର ଆପଣମାନେ ସାଙ୍ଗେ ସାଙ୍ଗେ କହିବେ ଯେ କି ସମସ୍ତ ପଦରେ ଅଛି ରାଜପୁତ୍ର ଆମର ସମସ୍ତ ପଦରେ ଅଛି ଯଦି ରାଜପୁତ୍ରକୁ ପଚାରିଥାନ୍ତା କି ସମସ୍ୟାମାନ ପଦରେ କରିଲେ କ'ଣ ହେବ ନା ରାଜାଙ୍କର ପୁତ୍ର ଯିଏ ରାଜାଙ୍କର ପୁତ୍ର ତାକୁ ଆମେ କହିବା ରାଜପୁତ୍ର ଏ ରାଜପୁତ୍ର ହୋଇଯାଉଛି ଆମର ସମସ୍ତ ପଦ ଏବଂ ରାଜାଙ୍କର ପୁତ୍ର ହୋଇଯାଉଛି ଆମର ସମସ୍ୟାମାନ পদ বুজি পাৰিলে যিহেতু আমাৰ ৰাজপুত্ৰ পচাৰি বেছবাসক্য কৰিব আমাৰ হৈগল অপশন বি ৰাজাংৰ পুত্ৰ ও আমি ৰাজপুত্ৰ বুলি কয় কোচ্চ নম্বৰ এইট আপোনালোকৰ ক্লিয়াৰ বুজি পাৰিলে না নাই তাৰপৰা যদি পচাৰি থাকে ৰাজাংৰ পুত্ৰ এইটাই কেও সমাজৰে যাওঁ তিহ্নিবাৰ ফৰ্মু আপোনাক কওঁ সবু মনে ৰখি যোন জাগে অ' লাগি থাকে আপোনাক কয়ে দ্বন্দ্বাস ঠিক তো এটি আমার কম লাগি না রাজা কর পুত্র র রাহার করা যাই তো যে জায়গায় র রাওয়ার করা যাই আপনার কবে না ষষ্ঠী তৎপুরুষ সমাজ নোট করতু যেগার রর ইউটিলাইজেসন ব্যবহার করা যাই আপনার তাহবে সেইটা হচ্ছে আমার ষষ্ঠী তৎপুরুষ ঠিক আছে আগে ওর ব্যবহার করা যাই সেটা আপনার মানে কেবে দ্বন্দ্ব সমাজ দুইটা ট্ৰিক্ মানে ৰ ৰ যো উচ্চাৰণ হৈ ষষ্ঠী তৎপুৰুষ আৰু উচ্চাৰণ হৈছিল দ্বন্দ্বাস ক্লিয়াৰ যিবা নেক্সট কোচ্চন কু এই টাইপৰ ট্ৰিক সবু অখিছে আপোনাৰ সেইকি বেলেগ আমি ডিছকচন কৰিব প্ৰত্যেক কেশচিন কথিত কোচ্চনটা ডিছকচন কলে আমাক এইটো ভাল লাগিব কোৱশ্চিন নম্বৰ নাইন দেখন্ত এই কোচ্চিটামুখ ক'ত পচাৰিলা কিনিটি কৈছে কি পদ গঢ়িব ধাতু নিস পদ পূৰ্ব যে পদ ব্যৱহাৰ কৰা যায় তাক কণ কহ আচিন নম্বৰ নাইন ছ পদ মানে হ'ব তাৰ থপদ মানে হ'ব কদ মানে পাখেৰে থাকিব তাৰপৰা পূৰ্ব পদ মানে পূৰ্ব লাগি থাকিব আৰু পৰপদ মানে ব্যৱহাৰ কৰা এই কোচ্চন কৈছে কি পদ কঢ়িবাত্মন পদ পূৰ্ব গোটেই ধাতু পূৰ্ব যি পদ ব্যৱহাৰ কৰা আমি ক' বুলি কয় কোচ্চন নম্বৰ নাইন ৰ কাৰেক্ট আনচৰ কণ হ'ব ন তক আপোন কয়ে অপশন বি উপপদ বুলি কয় যে কি ধাতখৰে থাকে উপপদ ঠিক আছে যি ক'চিন নম্বৰ নাইন ৰ কণ অপশন বি হৈ যাব এই কাৰেক্ট আনচৰ ক্লিয়ৰ যিবা নেক্সট কেশচিন চলু কিনিন নম্বৰ টেন দেখন্তু কোৱশ্চন ক' ক'ত হংস ডিম্বাৰ বাস্য কণ হ'ব হংস ডিম্বাৰ বাসবাসক্য কণ হ'ব ନା ଅପସନ୍ ସି ହଂସ ସରି ହଂଶୀର ଡିମ୍ବ ହଂଶୀର ଡିମ୍ବଙ୍କୁ ଆମେ ହଂସ ଡିମ୍ବ ବୋଲି କହିପାରିବା ଯଦି ମୁଁ ଏଠି କହିଥାନ୍ତି ହଂସ ଡିମ୍ବ ଏଇଟା କେଉଁ ପ୍ରକାରର ପଦ ତ ଆପଣମାନେ କହିଥାନ୍ତେ ହଂସ ଡିମ୍ବ ଡିମ୍ବ ହେଉଛି ସମା ସମସ୍ତ ପଦ ଠିକ୍ ଅଛି ହଂସ ଡିମ୍ ଡିମ୍ବ ହେଉଛି ସମସ୍ତ ପଦ ହଂସୀ ର ଡିମ୍ବ ହଂସୀ ର ଡିମ୍ବ ହେଉଛି ସମସ୍ୟାମାନ ପଦ ତାପରେ ଯଦି ପଚାରିବି ହଂସୀର ଡିମ୍ବ ଏଇଟା କେଉଁ ସମାସରେ ଯାଉଛି ତ ସାଙ୍ଗେ ସାଙ୍ଗେ ଆପଣମାନେ କହିବେ ସାର୍ ରର ଉଚ୍ଚାରଣ ହେଇଛି ଟିକିଏ ପୂର୍ବରୁ ଆପଣମାନେ ଆମକୁ କହିଛନ୍ତି ଯେଉଁ ଜାଗାରେ ରର ଉଚ୍ଚାରଣ ହେଇଥିବ ସେଇଟା ହେବ ଆମର ଷଷ୍ଠୀ ତତ୍ପୁରୁଷ ସମାସ ଠିକ୍ ସେମିତି ହଂସୀର ଡିମ୍ବ ଆମର ହେଇଯିବ ଷଷ୍ଠୀର ଷଷ୍ଠୀର তৎপুৰুষ সমস বা ষষ্ঠী তৎপুৰুষ সমস যদি আপোনালোকৰ এটি অ হংসী অ ডিম্ব যদি পচাৰি থপ'জ হংশী অ ডিম্ব'ৰ উচ্চাৰণ হ'ল মানে আপোনাৰ কৈ থন্ত কণ হৈ দ্বন্দ্বাস ক্লিয় নম্বৰ ইলেভেন দেখোন কোচ্চন টি ক'ম ক'ত উপপদ সৈতে ধাতুনিস্মন পদৰ যোসে তাক কণ কয় উপপদ সৈত যেতিবা উপপদ সৈতে ধাতু নিস্মন পদৰ যোসে তাক আমি কণ বুলি কয় ন আপোনাৰ আৰামছে কৈপাৰিব তাক আমি কৈপাৰ অপশন বি উপপদ তৎপুৰুষ উপপ তৎপুৰুষ বুলি আমি কেতিয়াবা কৈপাৰিবা নে যেতিয়া উপপদ সৈতে ধাতুৰ নিস্মন পদ যি হু তাক আমি কৈপাৰ উপপদ তৎপুৰুষ বুলি দেখোন সেই মানে এইটো মই আপোনাক গোটেই কথা কওঁ মনে ৰখু যে কি আমাৰ যোন জাগে মনে রাখত যা কৌি যে দুইটা উচ্চারণ হয়েমি আপনার কিন্তি বিনা পাড়ি যাহার সে যদি কেবল লাস্টু যদি সে রচ্চারণ হয়েছি তো আপনার মানে জাঁবে এইটা হচ্ছে আমার কো যদি সে রচারণ হইষ্টে তাহলে আমার সেটা কোণ হব বংশীক ধরে যে এবং সে গোটি থাকে আউ গোটে থাকে কেবল সে সে রচ্চারণ মানে তো আপনার মানে আরামসে কেবে কম হব কু টিকে পূৰ্ব আপোনাক কৈকি আছিলি চেৰ উচ্চাৰণ আছিল আপোনাৰ তাক কৈদে ক' হ'ব না সমস্যা মান পদ মনে ৰখি থে চেৰ উচ্চাৰণ আছিলে তাক আমি কৈপাৰ সমস্যা মান পদ আ যদি আছিল যেৰ উচ্চাৰণ আছিলে তাক আমি কৈপাৰ কণ ন উপপদ তৎপুৰুষ ঠিক অঁ উপ পদ তৎপুৰুষ যোন লাষ্টাৰণ আছিলে মনে ৰখু উপ পদ তৎপুৰুষ কয়া কেৱল চেৰ উচ্চাৰণ আছিলে সংখ্যামান পদ বুলি কয়া আকি ৰণ ন বাকী ৰ কেৱল জে কেৱল জেৰ যদি আপোনালোকৰ আছিল লাষ্ট কু উচ্চাৰণ তো আপোনাক কৈপাৰিব তাক অলুপ তৎপুৰুষ ঠিক অঁ যেমি কিবি যুদ্ধৰে শিৰ জে যুদ্ধরে শির যে তা আমি কেপার যুধিষ্ঠর ঠিক আছে যুধিষ্ঠির সেই হোক আমার কুদ্ধের শিব সে সে যে রচ্চারণ আসিলা তো আমি তাকে কে এইটা কোণ না অলুপ তৎপুরুষ এবং এটি আউ গোট কথা মনে রকম এই যে আপনার কোশ্চেনটি পচার দেব যুদ্ধের শির যে যুদ্ধর শি যে পচার দেব আপনার এইটা আমার কেউ তৎপুরুষে অপন মানে কোণ কেবে না অলুপ তৎপুরুষে অ্লিয় ଚାଲନ୍ତୁ ନେକ୍ସଟ କୋଶ୍ଚିନ୍ ଦେଖିବା କୋଶ୍ଚିନ୍ ନମ୍ବର ଟୁଏଲଭ ପୂର୍ବ ପଦରେ ଥିବା ବିଭକ୍ତିରେ ଚିହ୍ନ ଲୋକ ନ ହୋଇ ଯେଉଁ ସମାଜ ହୁଏ ତାକୁ କ'ଣ କୁହନ୍ତି ପୂର୍ବ ପଦରେ ଥିବା ବିଭକ୍ତିରେ ଚିହ୍ନ ଲୋକ ନ ହୋଇ ଯେଉଁ ସମାଜ ସୃଷ୍ଟି ହୁଏ ତାକୁ ଆମେ କ'ଣ ବୋଲି କହିବା ତ ଆମେ ସବୁବେଳେ କ'ଣ ବ୍ୟାସ ବାକ୍ୟରେ ବିଭକ୍ତିର ଚିହ୍ନ ଲୋକକୁ ନେଇଛେ ବ୍ୟାସ ବାକ୍ୟରେ ବିଭକ୍ତିର ଚିହ୍ନ ଆମେ କାହାକୁ ଲୋକକୁ ନେଇଛେ ଯେଉଁଠି ବିଭକ୍ତିର ଚିହ୍ନ ଲୋକ ନ ହେଲା ତ ସେଠି କ'ଣ ହେବ ସେଇଟା ତ ଆପଣମାନେ ତାକୁ କହୁ ଆମେ ଅଲୁକ୍ তাক আমি অলুক বুলি কয় যাচ বাক্যৰে যে কি আমাৰ লোকৰ কণ যে কি লোক নহ'লে ক' বিভক্তিৰ চিহ্ন গোটেই লোক নহয় তো সেইটাক আমি কৈপাৰ অলুক অপশন এ হৈ যি কৰেক আনচৰ কোচ্চন নম্বৰ থাৰ্টিন দেখন্ত বিশেষ আৰু বিশেষ্য পদকু নে যে সমাজে তাক কণ ক'ত গোটেই বিশেষ বিশেষ্য পদক সৃষ্টি হ'ল তাক আমি ক' কয় ন আপোনাক কয় অপশন বি কৰ্মধাৰ বুলি কয় ক্লিঅৰ তাৰপৰা দেখোন কৰ্মধাৰ সমাজৰে কে পদৰ প্ৰাধান্য ৰহে কৰ্মধাৰ সমাজে কেদৰ প্ৰাধান্য ৰহে ক' কয়ে ন অপশন বি উত্তৰ পদ কৰ্মধাৰ সমাজৰে সবুবাৰে উত্তৰ পদৰ প্ৰাধান্য ৰহে তো প্ৰাধান্য বুলি আপোনাৰ মানে ক' বুজু দেখোন চানে প্ৰাধান্য মানে আমি গোটেই জিনি ইম্পৰ্টান্স দো গোটেই জিনি ফুচে অধিকা যেমি আপোনালোক এক্সাম্পল দেৱী নীল আকাশ দেখোন নীল ଆକାଶ ଠିକ ଅଛି ନୀଳ ଆକାଶରେ ଆମେ କାହାକୁ ପ୍ରାଧାନ୍ୟ ଦେଉଛେ ଆକାଶକୁ କାହିଁକିନା ଆକାଶ କେମିତିକା ନା ଆକାଶ ହେଉଛି ନୀଳ ନୀଳ କ'ଣ ନା ନୀଳ ଆକାଶ ଆମେ ଏଠି ଆକାଶକୁ ପ୍ରାଧାନ୍ୟ ଦେଉଛେ ଠିକ୍ ଅଛି ବୁଝିପାରିଲେ କର୍ମଧାର ସମାଜରେ କେଉଁ ପଦର ପ୍ରାଧାନ୍ୟ ରହେ ନା ଆମର ଉତ୍ତର ପଦର ପ୍ରାଧାନ୍ୟ ରହେ ମନେ ରହିଲା ବୁଝୁଛନ୍ତି ନା ବୁଝୁନାହାନ୍ତି চলন্তু নেক্সট কোৱশ্চিন দেখিবা কেশচি নম্বৰ ফিফটিন দুইটি বস্তুক তুলনা কৰলে ক' ক'লে আমি দুইটা বস্তুক তুলনা কৰিব জেটি আমাৰ কণ হ'ব কোনটো তাক আমি ক' কয় ন আপোনাক কয়ে তাক আমি উপমা বুলি কয় উপমা কাযায়ে নে যেতিয়া দুইটি বস্তুক তুলনা কৰা যায় তেতিয়া তাক আমি উপমা বুলি কয় কিন নম্বৰ ছিক্সটিন দেখন্তু যা সৈতে উপমা দিয়া যায় কণ কোৱা যায় যা সৈতে উপমা দিয়া যায় আপোনাৰ কয় তাক আমি কয় উপমান যা সৈতে উপমা দিয়া যায় আমি উপমান বুলি কয় তাৰপৰা দেখোন কোচ্চন কোন ক'ত যা উপমা দিয়া যায় কণ ক যা সৈত উপমা দিয়া যায় উপমান কোৱা যায় যা কোনো উপমাটা দিয়া যায় উপমা বুলি সুজি উপমা ভাবিব নে উপমা দিয়া যায় আমি কণ বুলি কয় ন অপচন বি উপমেয়হ যাতে উপমা দিয়া যায় উপমান যা উপমা দিয়া যায় উপমেয় বুলি কোৱা যায় কোৱশ্চন নম্বৰ এইটিন দেখন্তু উপমেয় উপমান মধ্য থকা সমান গুণ ধৰ্ম কণ কৈ ଉପମେୟ ଓ ଉପମାନ ମଧ୍ୟରେ ଥିବା ସମାନ ଗୁଣ ଧର୍ମକୁ କ'ଣ କହନ୍ତି କୁହନ୍ତୁ କୋଶ୍ଚିନ୍ ନମ୍ବର ଏଇଟିନ୍ ନା ଆପଣମାନେ କହିପାରିବେ ତାକୁ ଅପସନ୍ ଏ ସାଧାରଣ ଧର୍ମ ଉପମେୟ ଏବଂ ଉପମାନ ମଧ୍ୟରେ ଯେଉଁ ସମାନ ଗୁଣ ବା ଧର୍ମକୁ ଆମେ କହିପାରିବା ସାଧାରଣ ଧର୍ମ କୋଶ୍ଚିନ୍ ନମ୍ବର ନାଇଣ୍ଟିନ୍ ଦେଖନ୍ତୁ ଉପମାନ ସହିତ ସାଧାରଣ ଧର୍ମବାଚକ ଶବ୍ଦର ସମାସ ହେଲେ ତାକୁ କ'ଣ କହନ୍ତି କ'ଣ କହିଲା କୁହନ୍ତୁ ଉପମାନ ସହିତ ସାଧାରଣ ଧର୍ମବାଚକ ଶବ୍ଦର ସମାସ ହେଲେ ତାକୁ କ'ଣ କହନ୍ତି ତ ତାକୁ ଆମେ କହିପାରିବା ତାକୁ ଆମେ ଉପମାନ କର୍ମଧାରୟ ବୋଲି କହିବା ଠିକ୍ ଅଛି ଅପସନ୍ ବି ହେଇଯିବ ଏଠି କରେକ୍ଟ ଆନ୍ସର ସାଙ୍ଗମାନେ ଏଠି ଦେଖନ୍ତୁ ଉପମାନ କର୍ମଧାରୟରେ ଠିକ୍ ଅଛି ଉପମାନ କର୍ମଧାରୟରେ ଯଦି ମଝିରେ ପରିଶବ୍ଦ ବ୍ୟବହାର କରାଯାଇଛି ମଝିରେ ପରିଶବ୍ଦ ବ୍ୟବହାର କରାଯାଇଛି ତ ଆପଣମାନେ କ'ଣ ଜାଣିବେ ନା ସେଇ ପଦଟା ହେଉଛି ଉପମାନ କର୍ମଧାରୟରେ ଅଛି ଠିକ୍ ଅଛି পাইলে না বুঝিপারে নি যেম আপনার গোটে একজাম্পল দে মনে রাখুন ঘন পরিশ্যাম কখন কিনে না ঘন পি শ্যাম ঘনপরি শ্যাম তো পরি এটি কেউটি ব্যবহার করাছি তো আপনার মানে কেবেন মঝি ব্যবহার এটা কোণ হব না উপমান কর্ম ধার ইয়ে অ ঠিক ତ ପରି ଯଦି ମଝିରେ ବ୍ୟବହାର କରାଗଲା ତ ଆପଣମାନେ ଜାଣିବେ ଉପମାନ କର୍ମ ଧାର ଇଏରେ ଅଛି ଯଦି ଏଇ ପରିଟାକୁ ଲାଷ୍ଟରେ ବ୍ୟବହାର କରାଗଲା ଯେମିତିକି ପଚାରିଦେବ ନରସିଂହ ପରି ନରସିଂହ ପରି ପରିଟା ଆମର କେଉଁଠି ବ୍ୟବହାର କରାଗଲା ନା ଲାଷ୍ଟରେ ବ୍ୟବହାର କରାଗଲା ତ ଆମେ ଏହାକୁ କ'ଣ କହିପାରିବା ନା ଉପମିତ ଠିକ୍ ଅଛି ତାକୁ ଆମେ କହିପାରିବା ଉପମିତ କର୍ମଧାରୟ ଉପମିତ କର୍ମଧାରୟ ଏବଂ ଉପମାନ କର୍ମଧାରୟ ମଧ୍ୟରେ ଫରକ କ'ଣ ଜାଣିପାରିଲେ ସବୁବେଳେ ଉପମିତ କର୍ମଧାରରେ ଶେଷରେ ପରିଶବ୍ଦ ବ୍ୟବହାର କରାଯାଉଥିବ ଉପମାନ କର୍ମଧାରରେ ମଝିରେ ପରିଶବ୍ଦ ବ୍ୟବହାର କରାଯାଉଥିବ ଠିକ୍ ଅଛି ଏଇ ଦୁଇଟା ଟ୍ରିକ୍ ଦେଖନ୍ତୁ ସାଙ୍ଗେ ସାଙ୍ଗେ ଆପଣମାନେ ଆନ୍ସର୍ କରିକି ଆସିବେ କୋଶ୍ଚିନ୍ ନମ୍ବର ଟ୍ୱେଣ୍ଟି ଦେଖନ୍ତୁ କୋଶ୍ଚିନ୍ଟି କ'ଣ କହୁଛି ଉପମେୟ ପୂର୍ବପଦ ଓ ଉପମାନ ପଦ ସମାନ ହେଲେ ତାକୁ କ'ଣ କହନ୍ତି ଠିକ୍ ଅଛି କ'ଣ କହିଲା ନା ଉପମେୟ ପୂର୍ବପଦ ଓ ଉପମାନ ପଦର ସମାସ ହେଲେ ତାକୁ କ'ଣ କୁହନ୍ତି କୋଶ୍ଚିନ୍ ନମ୍ବର ଟ୍ୱେଣ୍ଟି ନା ଆପଣମାନେ କହିବେ ଅପସନ୍ ଏ ତାକୁ ଉପମିତ କର୍ମଧାରୟ କୁହନ୍ତି ଠିକ୍ ଅଛି ଉପମିତ ଦେଖନ୍ତୁ ସାଙ୍ଗମାନେ ଏଇ ଯେଉଁ ଆପଣଙ୍କୁ କହିଲି ନା ଉପମିତ କର୍ମଧାର କୁହନ୍ତି ଗୋଟେ ଏକ୍ଜାମ୍ପଲ୍ ଦେଉଛି ମନେ ରଖନ୍ତୁ ଯାହାକୁ ତୁଳନା କରିବା ଯାହାକୁ ତୁଳନା କରିବା ତାକୁ ଆମେ ଉପମେୟ କହିବା ଠିକ ଅଛି যা কু তুলনা কৰিব তাক উপমেয়া যা সৈতে তুলনা কৰিব তাক উপমান কয় যেমি ৰাম ভাল ৰাজা ঠিক কয়লি না ৰাম ভাল ৰাজা ঠিক এঠি ৰামক তুলনা কৰা যি ৰাজাং ৰামটা এই কণ হৈ যাব না আপোনাৰ মানে কয় উপমেয় কেইকি না এই ৰাজ তুলনা কৰা যাওঁ কা সৈত না ৰাজাং সৈতে ৰাজা এইব

କଦାକାର କଦାକାର ଏହାର ବ୍ୟାସବାକ୍ୟଟି କ'ଣ ହେବ କୁହନ୍ତୁ କଦାକାରର ତ ଆପଣମାନେ କହିବେ ସାଙ୍ଗେ ସାଙ୍ଗେ ଅପସନ୍ ସି କୁସ୍ତିତ ଅଟେ ଆକାର କୁସ୍ତିତ ଅଟେ ଆକାର ଯାହାର ତାକୁ ଆମେ କଦାକାର କଲି କହିବା ତ ମୁଁ ଆପଣମାନଙ୍କୁ କହିବି କଦାକରଟା ଆମର କେଉଁ ପଦ ତ ଆପଣମାନେ ସାଙ୍ଗେ ସାଙ୍ଗେ କହିବେ କଦାକାର ହେଉଛି ଆମର ସମସ୍ତ ପଦ ଏବଂ ମୁଁ କହିବି ଆମର କୁସ୍ତିତ ଅଟେ ଆକାର ଏଇଟା କେଉଁ ପଦ ତ ଆପଣମାନେ କହିବେ ଏଇଟା ହେଉଛି ସମସ୍ୟାମାନ ପଦ ସମସ୍ୟାମାନ ପଦରୁ ଯେଉଁ ପଦ ସୃଷ୍ଟି ହୋଇଥାଏ ତାକୁ ଆମେ କ'ଣ କହୁନା ସମଷ୍ଟି ପଦ ବା ସମସ୍ତ ପଦ କ୍ଲିଅର ବୁଝିପାରିଲେ କୋଶ୍ଚିନ୍ ନମ୍ବର ଟ୍ୱେଣ୍ଟି ଟୁ ତା'ପରେ ଦେଖନ୍ତୁ ଯଦି ଆପଣଙ୍କୁ ପଚାରିଦେବ ଏଇଟା କେଉଁ ପ୍ରକାରର ସମାସ କୁସ୍ତିତ ଅଟେ ଆକାର କେଉଁ ପ୍ରକାରର ସମାସ ତ ଆପଣମାନେ ସାଙ୍ଗେ ସାଙ୍ଗେ କହିବେ ଏଇଟା ଅଟେ ମଝିରେ ବ୍ୟବହାର କରାଯାଇଛି ବା ଅଟେ ୱାର୍ଡ଼ଟା ବ୍ୟବହାର କରାଯାଇଛି ମାନେ ଆମେ ଏହାକୁ କହିବା କ'ଣ ନା କର୍ମ ଧାରୟ ସମାସ কিন্তু নোট করতো জাগারে অটে ব্যবহার করা তাকে আমি কহা কর্মধারয় সমাস এবং যে জাগারে ওর ব্যবহার করা দ্বন্দ্ব সমাজ এবং যে জায়গায় আপনি কোম্পানি না রবহার করা তাকে আমি কে ষষ্ঠী তৎপুরুষ সমাজ টোয়েন্টি থ্রি দেখুন কোশ্চেনটি কাঠ পোল বাস্যব কাঠ পোলৰ বাসব্য কণ হ'ব টুৱেণ্টি থ্ৰী ন আপোনাক কয় অপশন বি কাঠ তিয়াৰী পোল কাঠ তিয়াৰী পোল হৈ গ'ল আমাৰ কাঠ পোল বুজি পাৰিলে দেখন্তু কাঠ পোল পচাৰি তাৰ বাস্যাঠ তিয়াৰী পোল ঠিক আছে এইটাই যদি আপোনাক পচাৰিব এইটো কেও প্ৰকাৰৰ সমস কাঠ পোল কেউ প্রকার সমাজ তো আপনার সাংে সাঙ্গে কেবেইটা হচ্ছে আমার মধ্যপদলোপি সমাজ কাইকি না কাঠতি পোল মজি সংখ্যা টিয়ারিটা কোণ না তেয়ারিটা আমার গায়ব হয়ে গলা হয়েগাল কাঠ পোলো এইটা হয়েগা আমার মধ্যোপি সমস ক্লি বুঝিপারে তারপরে সেমি কাঠ ও পোল ওর ব্যবহার করা যাই তো আপনার মানে এটা কেউ সমাজ তো সাগেসাঙ্গে আপনার কেবে এটা হচ্ছে আমার দ্বন্দ্ব সমাজ কিনা ওর ব্যবহার করা যদি পচার থাকে কাঠ অটে পোলহ অটেৰ ব্যৱহাৰ কৰা আপোনাৰ ক' কৰি থন্তে না এইটাই কৰ্ম ধাৰ সমস ক্লিয়ৰ চলু নেক্সট ক'চিন দেখিব কেশচিন নম্বৰ টুৱেণ্টি ফ'ৰ প্ৰত্যেক পদৰ অৰ্থৰ প্ৰাধান্য ঠাই একাধিক বিশেষ্য পদ মিলনৰে যে গঠিত হে তাক কণ কয় প্ৰত্যেক পদৰ অৰ্থৰ প্ৰাধান্য ঠাই একাধিক বিশেষ্য পদ মিলনৰে যে গঠিত হু তাক কণ কণ্টি ফ'ৰৰ কাৰেক্ট আনচৰ ক'ব কোনো ন আপোনাৰ কয়ে তাক আমাৰ দ্বন্দ্ব বুলি কয় কাংকি দেখোন প্ৰত্যেক অৰ্থৰ প্ৰাধান্য ৰ দৰকাৰ এই মই আপোনাক কয়ি ধনী অ দৰিদ্ৰ ধনী ঔ দৰিদ্ৰ এটি কৌণি গোটেই ৱাৰ্ডৰ প্ৰাধান্য ৰমি আপোনাক কৈ কি নীল আকাশ নীল আকাশৰে কণ কৰোঁ ন গোটেই অৰ্থৰ প্ৰাধান্য ৰশ কিন্তু ধনী আৰু দৰিদ্ৰ দুইটি অৰ্থৰ প্ৰাধান্য ৰো ধনী আৰু গোটেই দৰিদ্ৰ দুইটি অৰ্থৰ প্ৰাধান্য ৰ আমি ইয়াক কৈপাৰ দ্বন্দ্ব ঠিক অঁ দ্বন্দ্বাস অপচন এই হৈ যাব এই কৰেক আনচৰ বুজি পাৰিলে চলু নেক্সট কেশচিন দেখিবা ক'চ্চন নম্বৰ টুৱেণ্টি ফাইভ ସଂଖ୍ୟାବାଚକ ଶବ୍ଦ ପୂର୍ବରେ ଥାଇ ସମସ୍ତ ପଦଟି ସମାହାର ବା ସମଷ୍ଟିକୁ ବୁଝାଇ ଯେଉଁ ସମାସ ହୁଏ ତାକୁ କ'ଣ କୁହନ୍ତି ସଂଖ୍ୟାବାଚକ କଥା ପଚାରିଲା ଯେମିତିକି ଆପଣମାନଙ୍କୁ ମୁଁ କହିବି ବାର ମାସ ବାର ମାସ ତେର ପର୍ବ ଠିକ୍ ଅଛି ତ ବାର ମାସ ବାର ବାରଟା କ'ଣ ଆସୁଛି ଗୋଟେ ସଂଖ୍ୟାକୁ ବୁଝାଉଛି ତ ସଂଖ୍ୟା କଥା ଉଠାଇଲା ମାନେ ଆପଣମାନେ କ'ଣ କହିବେ ନା ଦିଗୁ ଦିଗୁ ସମାସ ହେବ ଠିକ୍ ଅଛି ସଂଖ୍ୟା କଥା ଉଠାଇଲା ମାନେ ଆପଣମାନେ କହିବେ ଦିଗୁ ସମାସ ବାର ମାସ ଯେମିତିକି ତେର ପର୍ବ ଠିକ୍ ଅଛି ସାତ ଋତୁ ଏସବୁ ହେଇଯିବ ଆମର ଦିଗୁ ସମାଜ ସଂଖ୍ୟା କଥା ଉଠିଛି ମାନେ ଆପଣମାନେ ଆଖି ବୁଝିକି ଦିଗୁକୁ ମାରିବେ କୋଶ୍ଚିନ୍ ନମ୍ବର ଟ୍ୱେଣ୍ଟି ସିକ୍ସ ଦେଖନ୍ତୁ ଯେଉଁ ସମାଜରେ ସମସ୍ତ ପଦ ସମସ୍ୟାମାନ ପଦମାନଙ୍କ ଭିତରୁ କାହାରି ଅର୍ଥକୁ ନ ବୁଝାଇ ଅନ୍ୟକୁ ବୁଝାଉଥିବ ତାକୁ କେଉଁ ସମାଜ କୁହନ୍ତି କୁହନ୍ତୁ ଯେଉଁ ଅର୍ଥ ନିଜର ଅର୍ଥ ଛାଡ଼ି ଅନ୍ୟ ଜଣଙ୍କର ଅର୍ଥକୁ ବୁଝାଉଥିବ ତାକୁ ଆମେ କ'ଣ କହିବା ନା ଅପସନ୍ ସି ଯେକି ବହୁବ୍ରୀ ସମାଜ କହିବା ନିଜ ଅର୍ଥକୁ ଛାଡ଼ିକି ଅନ୍ୟ ଜଣଙ୍କର ଅର୍ଥକୁ ବୁଝାଉଥିବ ତାକୁ ଆମେ କହିପାରିବା ବହୁବ୍ରି ସମାସ ଠିକ୍ ଅଛି ବୁଝିପାରିଲେ ଚାଲନ୍ତୁ ନେକ୍ସଟ କୋଶ୍ଚିନ୍ ଦେଖିବା କୋଶ୍ଚିନ୍ ନମ୍ବର ଟ୍ୱେଣ୍ଟି ସେଭେନ୍ ଦେଖନ୍ତୁ କୋଶ୍ଚିନ୍ଟି କ'ଣ ପଚାରୁଛି ଅଭୟ ପଦ ପୂର୍ବପଦ ରୂପେ ରହି ଅଭୟ ପଦଟା ପୂର୍ବପଦ ରୂପେ ରହି ଅନ୍ୟପଦ ସହିତ ସମାନ ହେଲେ ଓ ଅଭୟ ପଦର ପ୍ରାଧାନ୍ୟ ଥିଲେ ଯେଉଁ ସମାସ ହୁଏ ତାକୁ କ'ଣ କୁହନ୍ତି ଟ୍ୱେଣ୍ଟି ସେଭେନ୍ର କରେକ୍ଟ ଆନ୍ସର କ'ଣ ହେବ କୁହନ୍ତୁ ନା ଆପଣମାନେ କହିପାରିବେ ଅପସନ୍ ସି ଅଭୟ ଭାବ ତାକୁ ଆମେ ଅଭୟ ଭାବ ବୋଲି କହିପାରିବା কোৱশ্চিন নম্বৰ টুৱেণ্টি এইট দেখোন নাই কেশচিন নম্বৰ টুৱেণ্টি এইট ক' পচ সম নথ হ'লে তাক কি সমস কয়া না টুৱেণ্টি এইট্ৰ আমাৰ এই কৰেক আনচৰ হৈ যাব কণ কণ কয় এই আপোনাৰ মানে কয়ে এইট আমাৰ যে কি অপচন চি বহুব্ৰী সমস ঠিক আছে সমস নথকি আমাৰ যেতিয়া ক' না আমাৰ সমাজ নথ যেতিয়া ক' সমস কহিবা ন তাক আমি বহুব্ৰী সমস কহা বুজিলে দেখোন চাং মানে আমাৰ যি বাসব্য বাস বা্য আমি কেমি চিহ্নিবা মনে ৰখন্তু বাস বা্য চবুে আমি মনে ৰখিব দুইটি পদ যোন দুইটি পদ আছো যেমি দেশা দেশা বাস বা্য কণ হ'ব ন অদেশ গ্ৰামাণ্ৰৰ অন্য়ামিতি আমাৰ আগ ধৰ্ৰৰৰ অন্য় ধৰ্ম এইবোৰ ক'ত দুই দুইটি পদ আছ নে আৰামছে পাৰিব সেইটা হ'ব গোটেই বাস বাক্য কোচ্চন নম্বৰ টুৱেণ্টি নাইন দেখন্তু নিম্নলিখিত সমস্ত পদ ভিতৰত কেন ক'ত গোটেই ভিন্ন শব্দটা কোনো বা ভিন্ন পদ কাৰেক্ট আনচৰ কিব না আপোনাৰ মানে কয় অপশন ডি বা অপশন ঘ কৃষ্ণসৰ্প ঠিক কৃষ্ণসৰ্প হওক আমাৰ গোটেই ভিন্ন পদ কাহি কৃষ্ণসৰ্প অন উপবন ভিতৰত উপটা কণ উপ হ'ব আমাৰ অভয় বিপক্ষ বিপক্ষ ভিতৰত আমাৰ বিপটা হ'ব অভয় প্ৰি প্ৰতী কণ অভয় ঠিক আছে ইয়ে সবুক যান রুম অপশন ডি যে কৃষ্ণ সর্ব হয়ে যাচ্ছে আমার অলগা সেই এইটা হচ্ছে গোটি আমার ভিন্ন শব্দ কোশ্চিন নম্বর থার্টি দেখুন কোশ্চিনটি কম্নলিখিত পদ মানক ভিতর কেউটি ভিন্ন কেউটা গোটে ভিন্ন কুবুক্ত কোশ্চিন নম্বর থার্টি তো আপনার মানে অপশন এ কোণ না আগঙ্গা গোদাবরী আগঙ্গা গোদাবরী হচ্ছে গোটি ভিন্ন শব্দ বা ভিন্ন পদ কোশ্চিন নম্বর থার্টি রয়ে কি অপশন এ হয়ে যানসর দেখুন যদি আমি ଆ ଗଙ୍ଗା ଗୋଦାବରୀକୁ ବେଶବାକ୍ୟ କରିବା କ'ଣ ହେବ ନା ଗଙ୍ଗା ଠାରୁ ଗୋଦାବରୀ ପର୍ଯ୍ୟନ୍ତ ଠିକ୍ ଅଛି ଆଉ ଯେଉଁ ବାକି ରହିଲା କି ଆମର ଫୁଲ ଫଳ ଯେ କି ଆମର ଦେବା ପୃଥିବୀ ପରସ୍ପର ଇଏ ସବୁ କ'ଣ ନା ଇଏ ସବୁ ହେଉଛନ୍ତି ନିତ୍ୟ ସମାସ ଠିକ ଅଛି ଦୁଇଟି ପଦ ଆସୁଛି ଆଙ୍କର ଦୁଇଟି ପଦ ଆସୁଛି ସେଥିପାଇଁ ଆମେ ଏହାକୁ କହିପାରିବା ନିତ୍ୟ ସମାସ ଯେ କି ଆମର ଅପସନ୍ ଏ ହୋଇଯିବ ଏଠି ଭିନ୍ନ ପଦ କ୍ଲିୟର ବୁଝିପାରିଲେ ନା ବୁଝିପାରିଲେନି তাৰপৰা দেখোন কোচ্চন নম্বৰ থাৰ্টি ৱান থাৰ্ট ওৱান টি ক' কওঁ নিম্ন পদমান ভিত অলগা কে'টি অলা কোনো ন আপোনাৰ মানে কয় অপশন ডি উপকূল উপকূল গোটেই অলগা কাংকি না এইটাই আমাৰ গোটেই হ'ল অভয় ভাৱ সমস আম বাকী ৰণি গজানন কণ না দশগ্ৰীব ইবোৰ কণ ই যায় কি আমাৰ গোটেই গোটেই হ'ব বহুব্ৰীসম ই অন্য় অৰ্থক প্ৰকাশ কৰোঁ গজানন দশগ্ৰীব দশগ্ৰীব যি বিনাপাণী অন্য় অৰ্থক প্ৰকাশ কৰুচি ইউ বহুব্ৰীসম যিহেতু অপশন ডি উপকূল উপকূল হৈ যাব আমাৰ অভয় ভাৱ সম ক্লিঅৰ তাৰপৰা দেখোন এই পচাৰিলে কি গোটেই ভিন্ন তাৰ ক'ব কাৰেক্ট আনচৰ ন আপোনাৰমান কয় অপচন ডি ঘোড়ামুঁ ঘোড়ামুঁ হ'ল এই আমাৰ গোটেই ভূন্ন ঘোড়া মুহুক যদি বেছবাক্য কৰিব ক' হ'ব ন ঘোড়া পৰ মুহ যা ঘোড়া পৰী যা হেৰি আমি কৈপাৰ ঘোডা মুহ ঠিক অঁ বুজি পাৰিলে দেখুন যেগার মরামি মরামি টণাটনি কেশা কেসি কণ রাম্পুড়া রাম্পুড়ি এসব ওয়ার্ড আসিলামে আপনারা কেদেবে ই হোক আমার ব্যতীহার বহুব্রি ব্যতীহার বহুব্রি সমস নোট করি রাখুন বহু ইম্পর্ট্যাট রয়েছে কোৱশ্চিন্ন নম্বৰ থাৰ্টি থ্ৰী দেখোন ঘনশ্যাম উপযুক্ত বিগ্ৰহ বাক্যটি কণ হ'ব ঘনশ্যামৰ বিগ্ৰহ বাক্যটি কণ হ'ব ন আপোনাক কৈদে অপশন বি ঘন পৰিশ্যাম ঘন পৰিশ্যাম যোনাকি আমি তাক কৰি পাৰিবা ঘনশ্যাম ঘন পৰিশ্যাম আমাৰ ক'ৰ পদ হ'ব ঘন পৰিশ্যামা কেও পদ হ'ব টিকে পূৰ্বৰ আপোনাক কৈকি আহিছোঁ কুঁহু ন আপোনাক কয়ে এইটাই হ'ব গোটেই সমস্যমান পদ আৰু ঘনশ্যাম হৈগল আমাৰ গোটেই সমস্ত পদ থাৰ্টি থ্ৰী ৰৰেক্ট আনচৰ এটি অপশন বি হৈ যাব বুজি পাৰিলে মাজিৰে মধিৰে পৰিশব্দ ব্যৱহাৰ কৰা ବ୍ୟବହାର କରାଗଲା ତ ଆପଣମାନେ କହିଥାନ୍ତେ ଏଇଟା ଗୋଟେ ଏହାର ଉପଯୁକ୍ତ ବିଗ୍ରହ ବାକ୍ୟ ନା ଆପଣମାନେ କହିବେ ଅପସନ୍ ସି ଭଗାରୀ ଦ୍ୱାରା ହସା ଭଗାରୀ ଦ୍ୱାରା ହସା ଯିଏ ତାକୁ ଆମେ କହିବା ଭଗାରୀ ହସା ଭଗାରୀ ହସାଟା ଗୋଟିଏ ଆମର ହେଉଛି କ'ଣ ସମଷ୍ଟି ପଦ ଏବଂ ଭଗାରୀ ଦ୍ୱାରା ହସା ଏଇଟା ଗୋଟିଏ ହେଉଛି କ'ଣ ହେବ ଏଇଟା କେଉଁ ପଦ ନା ଏଇଟା ଆପଣମାନେ କହିବେ ସମସ୍ୟାମାନ ପଦ ଥାର୍ଟି ଫାଇଭ୍ ଦେଖନ୍ତୁ କେଉଁଟା ଗୋଟେ ଭିନ୍ନ ଅର୍ଥ ଶବ୍ଦ କୁହନ୍ତୁ କେଉଁଟା ଗୋଟେ ଭିନ୍ନ ଶବ୍ଦ থাৰ্টি ফাইভৰ কাৰেক্ট আনচৰ ক' হ'ব না অপশন ডি সমাজ সমাজ গোটেই আমাৰ ভিন্ন শব্দ হ'ব কাংকি হ'ব ন সমাজৰ বাসব্য হৈ পাৰিব নেকি নদী জল বাসবাক্য হৈ পাৰিব মাতৃভাষা প্ৰজাত্ৰ এমানকৰ সমস্তৰ বাসব্য হৈ পাৰিব কিন্তু সমাজৰ বাসব্য হৈ পাৰিব নেকি সেইপাই ইয়ে গোটেই আমাৰ অলগা কেশচি নম্বৰ থাৰ্টি চিক্স দেখোন এই ভিন্ন ধৰ্মী শব্দট কি শব্দ ত আপোনাৰ কয় অপশন ডি যুধিষ্ঠি যুধিষ্ঠি হ'ব আমাৰ গোটেই ভিন্ন অৰ্থবোধক শব্দ ঠিক অঁ অপচন ডি হৈ যাবি কৰেক্ট আনচৰ দেখোন ସତ୍ୟବାଦୀ ସତ୍ୟବାଦୀ ଆକୁ ଯଦି ଆମେ ବେଶବାକ୍ୟ କରିବା କ'ଣ ହେବ ନା ସତ୍ୟ ବଦନ କରେ ଯେ ସତ୍ୟ ବଦନ କରେ ଯେ ସେ ତ ଯେ ସେର ବ୍ୟବହାର କରାଗଲା ମାନେ ତ ଆପଣମାନେ କହିପାରିବେ ଏଇଟା ଗୋଟିଏ ଆମର ହେଉଛି ଉପପଦ ତତ୍ପୁରୁଷ ଉପପଦ ତତ୍ପୁରୁଷ ଠିକ୍ ଅଛି ତା ଉପରକୁ ସେମିତି ଦେଖନ୍ତୁ কুবুঢ়া কূল বুঢ়া ক' না কূল বুঢ়ায় যে আচিলা মানে ত আপেনে কয়ে উপপদ তৎপুৰুষ সি মধুপ মধুপকু যদি বেছ বাক্য কৰিব ক' হ'ব ন মধু মধু পান কৰে যে ৰ উচ্চাৰণ আছিলে আপোনাৰ কয়ে আৰামছে আমাৰ হৈ যাব এইটা কণ উপপদ তৎপুৰুষ কিন্তু যুধিষ্ঠৰ দে যুধিষ্ঠি যুধিষ্ঠি হ'ব নি এটি ঠিক আছে যুধিষ্ঠি চে লাগিব লাগিব মানে আপোনাৰ কয়ে এইটাৰ গোটেই সমস্যা মান पद जिबा, नेक्स्ट नेक्स कु कुनै क्वि नम्बर थर्टी सेभेन देखि टी टिस समान पति जाहर, एक पदले प्रकाश कले कि समान पति जाहार त आप्दै सपत्नी नेक्स्ट देखि क् को नम्बर थर्टी नाइन उभय पदर अर्थर प्राधान्य रे कि समास कुन मा कहीक आइसो अप्सन सी द्वन्द समास जोटि कि उभय पदर আমার কখন না আমার ভ্যালু রহব বা তািটা পদর যেমি কি আপনার কিন্তু ধনী দরিদ্র ধনী ও দরিদ্র তো মানে কেমন ধনী রা প্রাধান্য রাচ্ছি দরিদ্র বিধান্য রা এটা সে কি আমার দ্বন্দ্ব সমাস হয়ে ক্লিয়র যে কি আজের শেষ প্রশ্ন দেখুন কোশ্চিন নম্বর ফর্টি পূর্ব ও পর্বত ব্যতীত পূৰ্ৱ আৰু পৰ পদ ব্যতীত অন্য় পদৰ অৰ্থৰ প্ৰাধান্য ৰিলে কি সমস হুই এটা কইিত আপোনাৰ মানে কয় অপশন চি বহুব্ৰী সমস যিয়ে নিজৰ অৰ্থক ছ প্ৰকাশ কৰে তাক আমি বহুব্ৰী সমস বুলি কয় সেই ইৰ গ্ৰামাৰ উপৰি কিছু কোচ্চন যি কোচ্চি আপোনাৰ এগজাম পইণ্ট অফ ভিউ বহুত বহুত ইম্পৰ্টেণ্ট ৰোঁ ভিডিঅ'টো আপোনাৰ শেষ পৰ্যন্ত দেখন্ত যদি ভিডিঅ'টি আপোনাক ভাল লাগিলে তে চেলু সবসক্ৰাইব কৰি দিয়া লাইক কৰি দিয়া সাংসী মানুহ ভিডিঅ'টিক সেয়াৰ কৰোঁ তো বহুত জল্দি আপোনালোকে নেক্সট ভিডিঅ'টো আছুৰি জয় জগন্নাথ